ছাৰ, ইতিমধ্যে আপুনি বহুতো লিখা মেলা কৰিছে। আমি পঢ়িবলৈ পাইছোঁ যে সংস্কৃতায়ন প্ৰক্ৰিয়াটোৰ বিষয়ে আপুনি বহুত লিখা মেলা কৰিছে, আৰু সংস্কৃতায়ন প্ৰক্ৰিয়াত নৱবৈষ্ণৱবাদ বা নৱবৈষ্ণৱ ধৰ্মৰ যিটো প্ৰভাৱ তাৰ সম্পৰ্কে ছাৰ আপুনি কি সেই নৱবৈষ্ণৱবাদৰ প্ৰভাৱৰ কাৰণেও সংস্কৃতায়ন প্ৰক্ৰিয়াটোৰ আমি ইমান বৃহৎ হেৰিত দেখা পালোঁ নেকি অসমত? সেইটো হয়। যদিও সংস্কৃতায়ন প্ৰক্ৰিয়াটো অসমত আগতেই হৈছে। হয়, উদাহৰণস্বৰূপে যদি আমি এই আমাৰ বৰ্মন বা ভৌম যিসকল বংশ, ডাইনেষ্টি, ৰাজবংশ, তেওঁলোকলৈ যদি আমি চাওঁ, ভাস্কৰ বৰ্মাৰ আদিৰ পৰা, আগৰে পৰা মহেন্দ্ৰ বৰ্মন তেওঁলোক, তেতিয়া এইটো কিমান মানে সেই পঞ্চম, ষষ্ঠ, সপ্তম তেনেকুৱা পঞ্চম শতিকাতে তেওঁলোকে ৰাজসূয় অশ্বমেধ যজ্ঞ কৰিছিল, আৰু বেছিভাগ ৰজাই তেতিয়া কিন্তু মংগোলীয় মূলৰ বা জনজাতীয় মূলৰ আছিল। জনজাতীয় মূলৰ পৰা ক্ষত্ৰিয় হোৱা, যাক নব্য ক্ষত্ৰিয় বুলি ক'ব পাৰি, নিয় ক্ষত্ৰিয়। আৰু অধ্যাপক সুনীতি কুমাৰ চেটাৰ্জীয়েও তেখেতৰ কিৰাত জনকৃতি বোলা যিখন গ্ৰন্থ, তাত এই কথাটো লিখিছে, হিউৱেন চাঙে ৰজাৰ জীৱনশৈলী দেখি তেখেতক ব্ৰাহ্মীণ বুলিয়ে ভাবিছিল, ভাস্কৰ বৰ্মনক। মই সপ্তম শতিকাৰ আগভাগৰ কথা কৈছোঁ। তাৰ অৰ্থটো হৈছে সংস্কৃতায়নৰ প্ৰক্ৰিয়াটো তাৰমানে বহুত পুৰণা। অৱশ্যে এটা কথা, সংস্কৃতায়ন পুৰণাটো ৰাজবংশ বা যি সমাজৰ উচ্চ স্তৰৰ লোক, নবিলিটি, তেওঁলোকৰ মাজত যিদৰে শিপাইছিল, হেৰি হৈছিল, তাৰ প্ৰভাৱশালী আছিল, হয়তো সৰ্বসাধাৰণ প্ৰজাৰ মাজত সিমান শক্তিশালী নাছিল প্ৰথমতে, কিন্তু লাহে লাহে সেইটো তেওঁলোকলৈও সম্প্ৰসাৰিত হৈছিল বিভিন্ন প্ৰক্ৰিয়া। ক'ৰবাত কিছু জোৰ জলমো আছিল, জোৰ জুলুমো আছিল, কাৰণ জোৰ জুলুম, কাৰণ জনজাতীয় সময়ত তেওঁলোকে কি কৰে আমি জানো, যে ধৰক শ্বিফটিং কাল্টিভেশ্যন, জুম, ঠাই সলাই সলাই কৰা খেতি ব্যৱস্থা, ঠাই সলাই কৰা খেতি ব্যৱস্থাটো ৰাজ্য স্থাপনৰ, ৰাজ্য বা এখন শাসন কৰাৰ ক্ষেত্ৰত, ৰাজ্যখন স্থাপন কৰাৰ ক্ষেত্ৰত এটা ডাঙৰ প্ৰত্যাহ্বান। কাৰণ আপুনি ৰাজক এনেকৈ সংগ্ৰহ কৰিব যি মানুহে ঠাই সলাই ফুৰে, আজিও সমস্যা এইটো। বা আমি জানো যে মানে বিভিন্ন ধৰণৰ ৰাজ্যৰ কাম কৰাৰ কাৰণে বা যুদ্ধ কৰাৰ কাৰণে কনস্ক্ৰিপশ্যন মানে বা যিটো কওঁ আমি কি কয় তেওঁলোকে লোক ক'ৰ পৰা সংগ্ৰহ কৰিব যদি ঘূৰি ফুৰে, গতিকে ৰাজ্য শাসন, ৰাজ্য সৃষ্টিত, ষ্টেট ফৰ্মেশ্যনত, ৰাজ্য গঠনত এই ছেটলমেণ্টৰ ধাৰণাটো খুব দৰকাৰ। আৰু আপোনালোকে জানে, আপুনি জানিব যে জেমছ স্কটৰ, জেমছ স্কটে আৰ্ট অফ নট বিং গভৰ্ণ, ধুনীয়াকৈ লিখিছে, খুব ধুনীয়া, আৰ্ট অফ নট বিং গভৰ্ণ, কেনেকে এই সকল লোকে এই ৰাজ্যবিলাকৰ পৰা তেওঁলোকৰ হাতুৰাৰ পৰা, হাত সাৰিবৰ কাৰণে, কৰটোৰ পৰাও হাত সাৰিবৰ কাৰণে তেওঁলোকে পলাই ফুৰে। গতিকে তাৰ পৰা আমি ধাৰণা কৰিব পাৰোঁ কিছু ধৰণৰ কিছু জোৰ জুলুম নিশ্চয় হৈছিল। কিন্তু এইটো সত্য যে এটা এখন স্থিৰ বা মানে বহল সমাজ গঠনৰ পথো কিন্তু মুকলি হৈছিল। ডি ট্ৰাইবেলাইজেশ্যন, অজনজাতি মানে জনজাতিৰ লোক যেতিয়া এটা নতুন সমাজ ব্যৱস্থাৰ মাজলৈ আহি পেলাই, কিটো সমাজ ব্যৱস্থা, এই সমাজ ব্যৱস্থাটোৰ সূতা আছিল এই সেই সময়ৰ ৰজাসকলে উত্তৰ ভাৰতৰ পৰা ব্ৰাহ্মীণসকলক ইয়ালৈ, ব্ৰাহ্মণসকলক লৈ আনিছিল। তেওঁলোকে ৰাজ্য শাসন, কি কয়, ৰাজসংগ্ৰহ, আৰু বিশেষকৈ উৎপাদনৰ, এগ্ৰিকালচাৰৰ লগত উৎপাদনৰ টেকন'লজি সম্পৰ্কে তেওঁলোকৰ যিহেতু জ্ঞান ওপৰত আছিল, গতিকে তেওঁলোকে এই যিটো মানে মই যিটো স্থিৰ কৃষি কাৰ্য বা তাৰ লগে লগে ৰাজ্য ব্যৱস্থাৰ যিটো ছফিষ্টিকেশ্যন, তাক কিছু চিজিল লগোৱাত, কিছু আগবঢ়াই নিয়াত এই সকলোকে যথেষ্ট সহায় কৰিছিল। আৰু ৰজায়ো, ৰজাসকলেও কি কৰিছিলে, ব্ৰাহ্মণক মাটি দিয়ে, মাটি দি তাৰ মানে গাঁও দিয়ে, মানে গৰু গাই দিয়ে, তেওঁলোকে তেনেকে এগ্ৰিকালচাৰেল বা কৃষি উৎপাদনৰ ক্ষেত্ৰই নহয়, সম্প্ৰসাৰণ কৰি এখন বহল সমাজ গঠনৰ পথ মুকলি কৰিছে বিভিন্ন জেগাত, তেনেকুৱা ধৰণৰ য'ত জনজাতীয় লোকেও পিছত অংশগ্ৰহণ কৰিছিল আৰু তেওঁলোকো সেই নতুন সমাজ ব্যৱস্থাৰ মাজলৈ সোমাই আহিছিল। গতিকে এই প্ৰক্ৰিয়াটো, ডি ট্ৰাইবেলাইজেশ্যন যিটো, তাৰ প্ৰক্ৰিয়াটো বহুত পুৰণা। এই ডি ট্ৰাইবেলাইজেশ্যনক আমি কোনোবা এটা গোষ্ঠীক, জনজাতীয় গোষ্ঠীক
জোৰ জবৰদস্তি জাতিগোষ্ঠীৰ মাজত সোমাই অনাৰ প্ৰশ্ন নহয়, কাৰণ সেই সময়ত আমি কোনো নিজৰ এটা প্ৰক্ৰিয়া আছিল, কিছু স্বতঃস্ফূৰ্ত হয়, কিন্তু কিছু পৰিমাণে এই গোটেই বস্তুবোৰক আমি ৰাজ্য শাসনৰ লগত জড়িত দৃষ্টিভংগীৰেও চাব লাগিব। তাত জোৰ জুলুমো আছিল, কিন্তু কিন্তু আজিৰ যিটো আমি আইডেণ্টিটি অৰিয়েণ্টেড বা এথনিচিটি বা নেশ্যনেলিটি অৰিয়েণ্টেড দৃষ্টিভংগীৰ পৰা যে প্ৰশ্নটো চাব নোৱাৰোঁ, কাৰণ সেই ধৰণৰ আকৌ নিজৰ সম্পৰ্কে সচেতনতা, গোষ্ঠী সচেতনতা সেই সময়ত তেনেকে নাছিল, নাছিলেই আচলতে, সেইটো বহুত পিছৰ বস্তু, পিছৰ বস্তু। কিন্তু বিভিন্ন কাৰণে সেই যিটো প্ৰচেছ প্ৰক্ৰিয়া আৰম্ভ হৈছিল, এখন বহল সমাজ গঠনৰ পথ মুকলি কৰিছিল, সেইটো পিছৰ পৰি পিছলৈ যে ধৰক যিসকল ব্ৰাহ্মীণসকল বিশেষকৈ তেওঁলোক যেতিয়া, কাৰণ তেওঁলোকে সমাজখনৰ গোটেই ব্যৱস্থাটোৰ মূল সূতা, সামাজিক যিটো ডিচিপ্লিন বা শাসন তাৰ মূল সূতা, সাংস্কৃতিক যিটো ব্যৱস্থা তাৰ মূল সূতা, গতিকে তেওঁলোকৰ যি এই উচ্চ হেৰিয়ে ক্ষমতাশালী কৰি তোলাৰ পিছত তেওঁলোক মানে এটা সমাজত জাত পাতৰ বিচাৰ বা তেনেকুৱা ধৰণৰ অৱদমন এইবিলাক অলপমান ইয়াত খুব বেছি মানে আগতকৈ বহুত বাঢ়ি গ'ল। প্ৰথমতে যিটো উদাৰ ব্যৱস্থা আছিল, জনজাতীয় দেৱ দেৱীৰ মাজতে তেওঁলোকৰ মাজলৈ, হিন্দু ধৰ্মৰ মাজলৈ সোমাই লোৱাৰ যিটো প্ৰক্ৰিয়া, শিৱ কামাখ্যা ইত্যাদি তেওঁলোকৰ মাজলৈ সোমাই লোৱাৰ যিটো প্ৰক্ৰিয়া, এই বস্তুটোতো বন্ধ পিছলৈ বন্ধ হ'ল, আৰু জনজাতীয় সমাজখনক এক প্ৰকাৰে এই গোটেই প্ৰক্ৰিয়াটোৰ পৰা বিচ্ছিন্ন কৰিলে। আৰু তেনেকুৱা এটা সময়তে আচলতে সৰ্বভাৰতীয় ভক্তি মুভমেণ্টৰ প্ৰেক্ষাপটতে আমি নিয়মবৈষ্ণৱী জীৱক আমি চাওঁ, আৰু তেতিয়া শংকৰদেৱৰ নিয়মবৈষ্ণৱী জীৱৰ আৱিৰ্ভাৱ হয়। আৰু এই ধৰ্মত কথাটো হৈছে কি, গোটেই ধৰ্মীয় ব্যৱস্থাটোক একেবাৰে সৰলীকৰণ হৈ গ'ল, একেবাৰে জনজাতীয় সমাজৰ যিটো সৰলীকৃত সমাজ ব্যৱস্থা তেনেকুৱা হৈ গ'ল। তাৰপৰা ঈশ্বৰৰ নাম ল'লেই যদি বৈকুণ্ঠ পাব পাৰে, অজামিল উপাখ্যানৰ নিচিনা, যে ইমান আৰু যাগ যজ্ঞ বলি বিধান যিটো ব্ৰাহ্মণিক হিন্দুইজিমত হিন্দু ধৰ্মত আছে সেইটোতো দৰকাৰ নাই, গতিকে নাম ল'লেই যেতিয়া ঈশ্বৰক পাব পাৰি যিটো অজামিল উপাখ্যানত কৈছে, তেতিয়াহ'লে আৰু এইটো এইবিলাক ইমান ইমান ব্যাপক ইনো ইমান এটা ব্যাপক ব্যৱস্থাৰ কি প্ৰয়োজন আছে? যাগ যজ্ঞ বলি বিধান খৰচী ব্যয়বহুল, আৰু য'ত তেওঁলোকৰ কোনো ধৰণৰ মানে হেৰি নাই, কি বুলি কয়, চে নাই, জনজাতীয় লোকসকলৰ কথা কৈছোঁ, তেনেকুৱা এটা ব্যৱস্থাৰনো কি মূল্য, কি দৰকাৰ আছে? গতিকে তেওঁলোক আদি এই যিটো ব্ৰাহ্মণ্যবাদী ব্যৱস্থা সেই সময়ত উদ্ভৱ হৈছিল তাৰ পৰা তেওঁলোক আঁতৰি গৈছিল। কিন্তু শংকৰদেৱৰ নিয় বৈষ্ণৱীজিম বা নৱধৰ্মই, নৱবৈষ্ণৱ ধৰ্মই এটা নতুন আকৌ সমাজ গঠনৰ পথ মুকলি কৰি, তেওঁলোকৰ কাৰণে এটা নতুনকৈ সোমাই অহাৰ এটা পথ প্ৰশস্ত মুকলি কৰি দিলে। এইটো এইটো বৰ যেনেকৈ ইয়াত আমি দেখা পাওঁ যে ট্ৰাইব কাষ্ট কণ্টিনিউম বুলি আমি যিটো কওঁ, যে জনজাতিৰ পৰা জাতিল হৈ যোৱা, জাতিলৈ ৰূপান্তৰ, জাতি ব্যৱস্থাৰ মাজলৈ সোমাই যোৱাৰ যিটো প্ৰক্ৰিয়া, এইটো খুব সুন্দৰকৈ মুকলি কৰি দিলে। যিটো বস্তু আগতে আবদ্ধ হৈ আছিল, তেওঁলোকৰ সেই সুবিধাটো সেই হাৰত নাছিল। আনকি আদিম সমাজ, আদিম আদিম যিটো মই কৈছিলোঁ আগৰ যিটো হিন্দুৱাইজেশ্যনৰ যিটো প্ৰক্ৰিয়া বা সংস্কৃতায়নৰ প্ৰক্ৰিয়া, হিন্দুৱাইজেশ্যন বুলি ক'লে হয়তো ভুলেই হ'ব, সংস্কৃতায়নৰ যিটো প্ৰক্ৰিয়া, সেই প্ৰক্ৰিয়াটোতকৈও এইটো আৰু বেছি উদাৰ আৰু বহল প্ৰক্ৰিয়া বুলি মই ভাবোঁ। আৰু ইয়াৰ ফলত ধৰক এই প্ৰথমতে শৰণীয়া হ'ল, শৰণীয়াৰ পৰা সৰুকোচ, সৰুকোচৰ পৰা বৰকোচ, বৰকোচৰ পৰা সৰু কেওঁত, বৰ কেওঁত সৰু কলিতা, বৰ কলিতা, কায়স্থ, এনেকৈ চাওক জনজাতীয় স্তৰৰ পৰা একেবাৰে ওপৰলৈ আমাৰ যিটো জাতি ব্যৱস্থা কি হয় যিহেতু স্তৰীগত কৃত গুচি যোৱাৰ এটা পথ মুকলি হৈ গ'ল তেওঁলোকৰ। আৰু সেইটো হ'ল এটা কথা, এইটো নহয় যে সকলো শৰণীয়া, শৰণ লোৱা লোক, সকলো নিয়বৈষ্ণৱবাদ বা নৱবৈষ্ণৱ ধৰ্মত শৰণ লোৱা সকলো লোকেই যে একেবাৰে কলিতা কায়স্থলৈকে গুচি গ'ল সেইটো নহয়। এইটো আকৌ বহুত স্থানীয় উপাদান বা কাৰকৰ ওপৰত নিৰ্ভৰ কৰে। আৰু যিটো আমি ধৰিব পাৰোঁ, জানিব পাৰোঁ যে দুই তিনিটা জেনেৰেশ্যনৰ মূৰে মূৰে একো একোটা, কেতিয়াবা হয়তো পৰিয়াল হিচাপে হ'ব পাৰে, কেতিয়াবা এখন গাঁও হিচাপে হ'ব পাৰে, কেতিয়াবা গোষ্ঠী হিচাপে অৱশ্যে খুব কম হয়,
তেনেকে দুটা তিনিটা জেনেৰেশ্যনৰ মূৰে মূৰে তেওঁলোকৰ যিটো সামাজিক স্থিতি কেনেকুৱা, তেওঁলোকৰ সম্পদৰ ওপৰত তেওঁলোকৰ নিয়ন্ত্ৰণ কেনেকুৱা, সেই বিশেষ গাঁও বা সেই বিশেষ পৰিয়ালটোৰ তাৰমানে তাৰ ওপৰত ভিত্তি কৰি দুটা বা তিনিটা জেনেৰেশ্যনৰ মূৰে মূৰে তেওঁলোকে পিছৰটো বা তাৰ পিছৰ যিটো তালৈ যিটো তথাকথিত উপৰস্তৰ বুলি কৈছোঁ তালৈ যোৱাৰ ৰাস্তা বা পথ মুকলি হ'ল। তেনেকৈ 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 বহুত গোষ্ঠী, আজি মই কৈছোঁ কাষ্ট, মই যি ওলোকেই গুচি গ'লোঁ। মই যিটো প্ৰথমতে ক'লোঁ যে অসমীয়া জাত সমাজখনৰ আজি এই যে 65-70% লোক এই অৰিজিনেলি বা আদিতে এই জনজাতীয় মূলৰ আছিল, এই কথাটোৰ ভিত্তিতেই মই কৈছোঁ যে এইটো এটা ঐতিহাসিক প্ৰক্ৰিয়া অসমত, আৰু অসমৰ বা অসমীয়া সমাজৰ বিশেষকৈ জাতি ব্যৱস্থাৰ এইটো এটা অতি তাৎপৰ্যপূৰ্ণ দিশ। আৰু সেইকাৰণে বোধহয় ইয়াৰ এটা উদাৰনৈতিক চৰিত্ৰ আছে। হয়, গতিকে আমি ক'ব পাৰোঁ যে জাতি বা জনজাতিৰ মাজৰ যিটো আন্তঃসম্পৰ্ক সেইটো ঐতিহাসিকভাৱে চলি অহা এটা প্ৰক্ৰিয়া, আৰু নৱবৈষ্ণৱবাদে হয়তো পথটো আৰু বেছি মুকলি কৰি দিলে, আৰু আৰু পথটো প্ৰশস্ত কৰি দিলে, গতিকে ঠায়ে ঠায়ে গৈ সত্ৰ হ'ল, সত্ৰত শৰণ ল'লে, হয় তেনেকৈ তেনেকৈ এটা সম্প্ৰসাৰণ এটা ঘটিল, হয় যিটো মানে সত্ৰৰ যিটো নেটৱৰ্ক, হয় আৰু আমাৰ সমাজখনটো বেছিভাগ তেতিয়া জনজাতীয় লোকেই আছিল, আজি সমাজৰ সামাজিক আমাৰ জনগাঁথনিটো এতিয়া পৰিৱৰ্তন হৈছে, কাৰণ বহুত বাহিৰৰ পৰা প্ৰব্ৰজন হৈছে বা বহুত মানুহ আহিছে, এখন পৰিৱৰ্তন হৈছে, কিন্তু সেই সময়ত জনজাতীয় মূলৰ আছিল সত্ৰবিলাক, যেতিয়া সেই জেগাবিলাকত সত্ৰবিলাকৰ স্থাপন হ'ল তেওঁলোকৰ এটা নিজৰ যিটো এৰিয়া অফ ইনফ্লুয়েঞ্চ, আনকি সেই বিশেষ অঞ্চলবিলাকতে নহয় বৰ দূৰ দূৰণিলৈ গৈ সত্ৰবিলাকৰ সত্ৰবিলাকে এনেকুৱা ধৰণৰ প্ৰজেলিটাইজেশ্যন বা যিটো কয় আপোনাৰ শৰণ দিয়া কাৰ্য তেওঁলোকে কৰিছিল, গতিকে এইটো এটা, কিন্তু আজি এটা স্তৰত হয়তো এই প্ৰচেছ প্ৰক্ৰিয়া এতিয়াও চলি থাকিব পাৰে, কিন্তু অসমত জনজাতি আৰু জাতিৰ আজি আকৌ কথাটো অলপ বেলেগ, অসমীয়া জাতি এটা সেইটোলৈ অহাৰ আগতে ছাৰ মই ক'ব বিচাৰিছোঁ যে আপুনি যিখিনি ইতিমধ্যে আমাক ক'লে যে জাতি জনজাতিৰ যিটো আন্তঃসম্পৰ্ক বা নৱবৈষ্ণৱবাদৰ যি ভূমিকা, গতিকে আমি ক'ব পাৰোঁ নেকি যে এটা সময়ত জনগোষ্ঠীৰ বা জনজাতিসকলৰ অজনজাতিকৰণত ডি ট্ৰাইবেলাইজেশ্যনত তাৰমানে নৱবৈষ্ণৱবাদে এটা গুৰুত্বপূৰ্ণ ভূমিকা লাভ কৰিছিল, গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছিল, সেইটোৱে কৈছোঁ মই, নিশ্চয় কৰিছিল, নিশ্চয় কৰিছিল, আৰু অসমৰ চুকে কোণে, হয় যিটো আগৰ যিটো হিন্দুৱাইজেশ্যন বা সংস্কৃতায়নৰ যিটো প্ৰক্ৰিয়া, হয় সেই সময়ত এই কথাটো হোৱা নাছিল, কিন্তু এটা কথা মই কিন্তু কওঁ, সংস্কৃতায়ন শব্দটো আমি ব্যৱহাৰ কৰি আছোঁ, কিন্তু সংস্কৃতায়ন কি নিশ্চয় আমাৰ শ্ৰোতা দৰ্শকসকলৰ এটা ধাৰণা হৈছে, তথাপিতো মই ক'ব বিচাৰিছোঁ সংস্কৃতায়ন শব্দটোনো তাৰ অৰ্থটো কি, এই যিটো অভিধা, এই সংস্কৃতায়ন যিটো অভিধা তাৰ সেই অভিধাটোৰ যিটো কৃতিত্ব সেইটো হ'ল এম এন শ্ৰীনিবাস, মাইছৰ নৰসিংহাচাৰ শ্ৰীনিবাস, তেখেতে কৈছিল যে ভাৰতীয় সমাজত আচলতে যিটো কোৱা হয় যে কাষ্ট ছিষ্টেম এটা আবদ্ধ বন্ধ সমাজ ব্যৱস্থা জন্মলব্ধ এটা, কিন্তু তেখেতে দেখাইছে যে নহয়, ইয়াত এটা প্ৰক্ৰিয়া চলি থাকে য'ত বিভিন্ন তলৰ বা নিম্ন জাতিৰ লোক উচ্চ জাতিলৈ যোৱাৰ এটা ৰাস্তা থাকে, কেৱল সেইটোৱে নহয় যে নিম্ন কি কয় বিভিন্ন জনজাতিৰ লোকো এই উচ্চ জাতিলৈ যোৱাৰ ৰাস্তা থাকে, যিটো কৈছিলে যে মানে সংস্কৃতায়নৰ পদ্ধতিৰে তেওঁ সংস্কৃতাইজেশ্যন বুলি কৈছিল কিয় সংস্কৃতাইজেশ্যন, যে এই ওপৰ কাষ্ট বা বিশেষকৈ টুৱাইচ বৰ্ণ যিবিলাক কাষ্ট, মানে যাক কয় ডিজা, ব্ৰাহ্মীণ ক্ষত্ৰিয় বৈশ্য, এই তিনিটা হ'ল ডিজা কাষ্ট, উপনয়নৰ মানে টুৱাইচ বৰ্ণ কাষ্ট বুলি যাক কয়, গতিকে তেওঁ এবাৰ তেওঁলোক বায়লজিকেলি বা জৈৱিকভাৱে জনকৰ জন্ম আৰু দুই নম্বৰ জন্ম সামাজিক, তাৰ এটা চিম্বল হ'ল এই উপনয়ন, সেইটো চিম্বলিক, গতিকে
তেওঁলোকৰ সেই ওপৰ জাতিলৈ কি কৰে তেওঁলোকে দে চেঞ্জ দেয়াৰ ষ্টেটাছ হয় প্ৰস্থিতিটো নিজৰ সলনি সলনি কৰে কেনেকৈ তেওঁলোকৰ জীৱনশৈলীৰ অনুকৰণ কৰি অনুসৰণ কৰি আৰু অনুসৰণ কৰি তেওঁলোকৰ জীৱনশৈলী তেওঁলোকে সলনি কৰে গতিকে নিম্ন বৰ্গৰ লোকসকলে তাৰমানে উচ্চ বৰ্গৰ জীৱনশৈলী উচ্চ বৰ্গৰ লোকৰ জীৱনশৈলীটোক অনুকৰণ কৰি আৰু অনুসৰণ কৰি তেওঁলোকক তেওঁলোকেও নিজৰ জীৱনশৈলী সামাজিক স্থিতি সলনি কৰে কৰিব বিচাৰে তেওঁলোকে আৰু সেইটো কৰে আৰু বিভিন্ন জেগাত এই যিটো মই অসমত জাতি জনজাতি সম্পৰ্ক তেওঁলোকৰ মাজত বিৱৰ্তনৰ যিটো অনুক্ৰম দেখালো মই সেইটোত এই কথাটোৱেই প্ৰতিফলিত হৈছে আৰু ভাৰতৰ বিভিন্ন জেগাত যেনেকৈ মই ৰাজপুতাইজেশ্যনৰ যিটো কথা ক'লোঁ উত্তৰ ভাৰতত কেনেকৈ জনজাতীয় যিসকল নেতা বা গোষ্ঠীৰ যিবিলাক মানে নেতৃবৃন্দ নেতৃত্বত থকা এই সৰু সুৰা ৰজা বা তেনেকুৱা ধৰণৰ তেওঁলোকো এই প্ৰক্ৰিয়াৰ থ্ৰুৱেদি মাজেৰিয়েই গৈ ৰাজপুত হৈছিল তেনেকুৱা প্ৰচেছ ভাৰতৰ বেলেগ জেগাতো আছে গতিকে আমি ক'ব পাৰোঁ নেকি যে মানে আপোনাৰ জাতি ব্যৱস্থাটোক যে আমি কৈ থাকোঁ জন্মলব্ধ জন্মসূত্ৰেহে পায় আৰু মৃত্যু পৰ্যন্ত জন্ম কথাটো মিছা নহয় জন্মসূত্ৰেই পায় কিন্তু এতিয়া স্বলব্ধও যেন অনুমান হয় কিছুমান মানে কিছুমান জেগাত সেইটো আকৌ পৰিস্থিতি নিৰ্ভৰ হয় সেই জনজাতীয় বা সেই নিম্ন বৰ্গৰ লোকসকলৰ মাজত তেনেকুৱা পৰিৱেশ কিমান দূৰ আছে তাৰ ওপৰত যথেষ্ট নিৰ্ভৰ কৰে যে তেওঁলোকে সেইটো কৰিব পাৰিব নে নাই তেওঁলোকে এনেকৈ ওপৰলৈ যাব পাৰিব নে নাই তেওঁলোকৰ সামাজিক অৱস্থাটো কি তেওঁলোকৰ অৰ্থনৈতিক অৱস্থাটো কি এইবিলাক বহুত কাৰক আছে যাৰ ওপৰত তেওঁলোকৰ যিটো সংস্কৃতায়নৰ প্ৰক্ৰিয়াৰ যিটো প্ৰক্ৰিয়া তাৰ স্বৰূপ বা সুবিধা তো তাৰ ওপৰত নিৰ্ভৰ কৰিব সেইকাৰণে যিটো মই ক'লোঁ লোকেলি বা স্থানীয়ভাৱে প্ৰভাৱশালী গোষ্ঠীৰ যেতিয়া কথা কৈছে সেই স্থানীয়ভাৱে প্ৰভাৱশালী গোষ্ঠীটোৱে আকৌ সেইটো কিমান দূৰ সেইটোৰ অনুমতি দিয়ে সেইটো এটা কথা গতিকে ভালেমান কাৰকৰ ওপৰত এই কথাটো নিৰ্ভৰ কৰে